Hello, Rosalie Pasaville, Hokoluke Sagram Jasu, Aru Akakos, Sobore Valesibuli, Goro Police Bogut, Noizano. Aru Aziblock to start Korisu, Itia Valsatinda, Aru Mosabello, Block Bonamulu, Aru Ekin Block Dia Huane, Aru Kiho Potato, Azi Dindu Borokun, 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 Borokune, Liza Bokone. আজি আসলে সানি স্কুল আসলে প্রথম এক্সাম দিছে আজিবা তারপর তারপর স্কুল পাহি কি হল স্কুল পাহি টাইপ হলো লগতে মু হলো কালি টপনি হুতি করান সাউ কালি হাই সেকেন্ডারি রেজাল্ট দিলে তাকে আমার বমা সালি দিছিলে ভাল রেজাল্ট কইলে পার্টি কই লুকে তাতে দেরি হল আর আজি ভাবি লকি ব্লগ টু স্টার্ট দিম বলু আর মো পার্সেলও আহিছিলে আর লগতে কেইটামান কাপোৰ লৈছিলোঁ আৰু এতিয়া কি কাপোৰ পিন্ধো ভিডিঅ'টো কৰিছোঁ হয় কিন্তু আপোনালোকে কেতিয়া দেখা পায় নাজানো যেতিয়া দিম দিম আৰু কিন্তু আৰু যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু এয়া মোৰ পাৰ্চেলটো কি আছে বস্তু কি আহিলে চাওকচোন মই আগতে খুলি ল'লোঁ খুলি চাই দিলোঁ কেনেকুৱা আহিছে কিন্তু বহুত ভালেই আহিছে নাইকা পালিটোৱে নাইকা যিহেতু মই মেকআপ আৰ্টিষ্টৰ ট্ৰেইনিং লৈ আছোঁ তো এইখিনি নিজৰ কাৰণে প্ৰয়োজন হৈছে এইটো প্ৰেক্টিছৰ কাৰণে লাগে পাছলৈ বাৰু হেৰি কৰাৰ পাছত মই কমপ্লিট কৰাৰ পাছত মই ভাল হেৰি ল'ব লাগিব প্ৰডাক্টবোৰ ভাল ল'ব লাগিব আৰু সেইখিনিয়ে কেইটামান নিজৰ কাৰণে লৈছোঁ সেইবোৰ প্ৰেক্টিছৰ কাৰণে সেইটো আই শ্বেডৰ পেক এটা আছিলে সেইটো সেইটো প্লেট হয় আই শ্বেডৰ প্লেট খুলি দেখুৱাইছো মই আৰু এটা এয়া লিপষ্টিক ভালে লাগিছে মই যোনটো লিপষ্টিক লগাই থৈছো সেইটোৱে হয় এতিয়া লিপষ্টিক লগাই চাইছিলো কেনেকুৱা আৰু ধুনীয়া হৈছে ভালে লাগিছে মোৰ তাৰপিছত এইটো হ'ল ধুনীয়া পেক আহিছে আৰু হেৰিটো বহুত ধুনীয়া চব ষ্টেণ্ডাৰ্ড হয় নাইকা আৰু মই নাইকাৰ বস্তুখিনি ভালেই পাইছোঁ যিমানখিনি বস্তু আনিছোঁ নাইকাৰ পৰাই আনিছোঁ পেক হওক বা আই শ্বেড' হওক বা যিমানখিনি মেকআপৰ কাৰণে প্ৰয়োজন সেইখিনি অকল নাইকাৰ পৰাই লৈছোঁ মই আৰু সেয়া হয় ধুনীয়া গ্লাছো দিছে লগতে আৰু এইটো হয় ধুনীয়া কালাৰবোৰ আহিছে ভালে লাগিছে তাৰপাছত আৰু মই কালি বজাৰলৈ গৈছিলোঁ মানুহজনৰ লগত তাৰপাছত ইমান গৰম পৰিছে আৰু ডেইলি ছোৱালীক অনা নিয়া কৰিব লগা আৰু বহুত গৰম পৰিছে নহয় জানো আৰু ডেইলি ৱেৰৰ কাৰণেতো হেভি কাপোৰ ভাল নহয় আৰু মই ভাবোঁ এ চি কটনেই বেষ্ট কাপোৰ বুলি ভাবোঁ সেইটো কাৰণে মই এ চি কটন কাপোৰখিনিয়ে লৈছোঁ বা এনেকৈ লাইট লাইট কাপোৰখিনি লৈছোঁ চাওকচোন আপোনালোকে কেনেকুৱা পায় জনাব প্ৰথমে পিংক কালাৰযোৰ দেখুৱাই লওক পিংক কালাৰযোৰ এইটো এনেই ৰাফ ইউজৰ কাৰণে আনিছোঁ এইটো খুব একদম পাতলা হয় পিন্ধিবলৈ খুব আৰাম হ'ব আচলতে সেয়া কালি আনি পায়ে মই নিশা চিলালোৱেই এয়া মই এইখিনি মই নিজে চিলালোঁ মেখেলা আৰু চাদৰখন চিলাব নালাগে অকল আঠডোখৰ চিলাইছোঁ চাদৰখন এনেকুৱা খুব ধুনীয়া হয় এখন এনেকুৱা এইটো এইটো চাদৰখন এনেকুৱা সেইটো কাপোৰ পিন্ধাও নাই বাৰু এনেকুৱা ডিজাইনৰ সেইটো কাৰণে মই ভাবিলোঁ পিন্ধি চাওঁ বোলো আৰু গ্ৰে ৰঙৰ এযোৰ গ্ৰে ৰঙৰ আনিছিলোঁ এইটো এইটো চিলোৱা হ'ল আৰু এবাৰ পিন্ধা হ'ল মই ফটো দিম আপোনালোকক কেনেকুৱা লাগিছে ক'বলৈ জনাবচোন আৰু এইবোৰ কাপোৰ এ চি কটন হয় এ চি কটনবোৰ কেলেই ভাল ভাল বুলি মই ভাবোঁ একদম কম ৰেঞ্জত গৰম দিনত ডেইলি ৱেৰ কৰিব পাৰি এইটো হয় যে ধুই দিয়াৰ লগে লগে সুপিয়া হৈ যায় ষ্ট্ৰিডি কাপোৰ বুলি কিন্তু মই ষ্ট্ৰিডি বিশেষকৈ নিপিন্ধোঁ ষ্ট্ৰিডি মই চিধা ধুই অহাৰ পাছত ৰ'দৰ পৰা অনাৰ পাছতে মই ধুনীয়াকৈ জাপো জাপি মেলি একদম তাত হেৰিত এনেকৈ থৈ দিওঁ জাপি মেলি তেতিয়া ধুনীয়াই হৈ যায় ষ্ট্ৰি দিবলগীয়াও নহয় এনেকৈ এইটো কাপোৰ পিন্ধিলোঁ যেনিবা এয়া কিন্তু খুব ভাল লাগিলে মোৰ এইযোৰ আৰু মেচিঙো হৈছে বাৰু আৰু চাদৰখন দেখুৱাইছোঁ এখন মেখেলা আছিলে এখন চাদৰখন
গুটেখিনি মই নিজে চিলাইছো এয়া চিলাইছো আৰু দহি বটা নাই দহিটো বটাব লাগিব আৰু মই আগতেও বেয়া পাওঁ বুলি সেই দহি বটা কামটো একদম বেয়া পাওঁ কিন্তু চিলোৱা মেলা সেইবোৰ নিজে কৰি লওঁ এইখিনি এইটো চাদৰ কেনেকুৱা লাগিছে জনাবচোন মই ভাবোঁ কম ৰেঞ্জত মিনিমাম এইবোৰ ৰেঞ্জত এইটো আনিছিলোঁ মই 700 750 আনিছিলোঁ আৰু এইটোত আনিছিলোঁ এইটো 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 হ'ল 400 আনিছোঁ ডেইলি ৱেৰৰ কাৰণে মিনিমাম এইবোৰ প্ৰাইচ ভাল আৰু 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 মই বেক কেমেৰা কৰি দেখুৱাইছোঁ আপোনালোকক এইটো এইটো আনিছিলোঁ এইটো আচলতে চিলোৱা হোৱা নাই মই ভাবিলোঁ চিলাম বুলি এইটো কাটি থৈছোঁ সেয়া পতি হয় সেইবোৰ পতি আৰু এইটো মেখেলাখন আৰু এখন চাদৰখন এইটো কালাৰ পিন্ধা নাই সেইটো কাৰণে লৈ আনিলোঁ আৰু এইবোৰ চব এচি কটন মই গৰম দিনৰ কাৰণে আনিছোঁ গৰমত পিন্ধিব পৰাকৈ আৰু এইবোৰ হেভি নহয় লাইট হয় আৰু মানে জলৈ দলৈ পিন্ধিব পাৰি আৰামছে পিন্ধি যাব পাৰি একো ফিল নহয় গৰমৰ আৰু এইটো এইটো কালাৰ পেৰট কালাৰ পেৰট কালাৰ পেৰট কাপোৰ লোৱাই হৈছে বাৰু তিনিযোৰ মানেই হ'ল এতিয়া কিন্তু মই ভাল লাগিলে এইটো একদম লাইট হয় খুব পিন্ধি আৰাম লাগিব সেইটো কাৰণে লৈ আনিলোঁ এখন চাদৰ হয় এখন মেখেলা এখন ব্লাউজৰ পিচ আৰু ইয়াৰ পতিখিনি ইমান ধুনীয়া ধুনীয়া মৰম লগা এয়া অকণমানি অকণমানি ফুলৰ এতিয়া চিলাম বুলি ভাবিছোঁ মই আৰু এয়া যোগাৰ কৰি থৈছোঁ মই চিলাব লাগিব এতিয়া এইটো মোৰ মায়ে মই যেতিয়া পঢ়ি আছিলোঁ ক্লাছ ফাইভমানত পঢ়ি আছিলোঁ তেতিয়াই অনা এখন মেচিন আৰু মই ইয়ালৈ লৈ আনিলোঁ কাৰণ মায়ে এতিয়া মায়ে ক'লে যে মোৰ চকুটো ইমান কমজুৰি হৈছে দেখি চিলাবলৈ টান লাগে আৰু এইবোৰ ইউজ কৰি থাকিলেহে ভাল হৈ থাকে সেইটো কাৰণে মই ভাবিলোঁ মই ইয়ালৈকে লৈ আনো আৰু মোৰ কামত আহিব সেয়া লৈ আনিলোঁ সেয়া এতিয়া কামতো দিছে নিজে যিবোৰ মই পাৰোঁ সেইখিনিনো বেলেগক কেলেই চিলাব দিম নহয় জানো সেইটো কাৰণে মই নিজে চিলালোঁ আৰু দহি বটা কামটো বেলেগক দি দিওঁ মই ব্লাউজটো বাৰু তেনেকৈয়ে দিয়া হয় ব্লাউজটো শিকিছিলোঁ কিন্তু কমপ্লিটকৈ নহ'ল মোৰ সেইটো কাৰণে নিচিলাওঁ আৰু এইবোৰ প্ৰেক্টিচ কৰিছে যিমান প্ৰেক্টিচ হয় ইমানেই পৰা হয় আৰু প্ৰেক্টিচ চেক্টিচ নাই এতিয়া পাহৰি থাকিলোঁ সেইটো কাৰণে ব্লাউজ চিলোৱা নহয় সেইবোৰ চাদৰ মেখেলা সেইখিনি সেইখিনি কৰা হয় আৰু সেয়া এতিয়া চিলাব লৈছোঁ চিলাই লওঁ তুমি কি কৈছা তাই এক্সাম বুলি নতুনকৈ দিছে এয়া দুদিয়েকে দিছে কাৰ্ডবৰ্ড আৰু জ্যামিট্ৰি বক্স খুব ভাল পাইছে তাই অকল সেইটোকে লৈ আছে আৰু এটা বস্তু থাকিলে দেখাবলৈ এইটো চাওক ভিডিঅ'টো ভাল পালে বুলি আৰু মই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আৰু নেক্সট আহি আছে ব্লগ সেয়া কি ব্লগ দিওঁ নাজানো কিন্তু চাব বুলি আশা কৰিছোঁ আৰু নতুন ভিউৱাৰ্ছে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ হেল্পৰ বহুত প্ৰয়োজন আৰু ধন্যবাদ আজিলৈ আহিছোঁ বাই বাই এয়া মোৰ চাদৰো চিলাই